নমস্কাৰ মই নিৰ্মালী আপোনালোকক স্বাগতম জনাইছোঁ আপোনাৰ এই অনুষ্ঠান দিলে যাৰ নাম হ'ল মা তুমি অনুপমা মাৰ আশীৰ্বাদ আৰু অনুপ্ৰেৰণাৰ অবিহনে আমি বাৰু কিমান সফল হ'লো হয় কেতিয়াবা এই প্ৰশ্নটো নিজকে সুধিছেনে মায়ে যদি নকলে হয় আগবঢ়াচোন মই আছোঁ তোমাৰ সৈতে কিমান সফল হ'ল হয় কিছুমান প্ৰশ্ন থাকে সহজ প্ৰশ্ন উত্তৰবোৰ কিন্তু আপোনাৰ মনতেই আছে এবাৰ হ'লেও বিচাৰি চাব প্ৰিয় দৰ্শক আজি আমি আহিছোঁ ফটাশিল আমবাৰীলৈ লগ পাম এজন ছিংগাৰ এজন কম্প'জাৰ আৰু তেখেতৰ নাম কি জানেনে তেখেতৰ নাম হ'ল ৰূপম ভূঞা আৰু লগ পাম তেখেতৰ মাতৃকো প্ৰিয় দৰ্শক তেনেহ'লে আহক এতিয়া আমি লগ পাওঁ ছিংগাৰ কম্প'জাৰ ৰূপম ভূঞাক ৰূপমদা ৱেলকাম টু দ্য শ্ব থেংক ইউ কেনেকুৱা লাগিছে বাৰু কওকচোন ভাল লাগিছে শ্ব'টোৰ কথা খুব শুনি আছোঁ মই দুৰ্ভাগ্যবশতঃ এদিনো এতিয়ালৈকে চাব পৰা নাই তুমি কৈছা যিহেতু আজি নিশা চাম আৰু যিহেতু নামটোৱে মানে আচলতে শ্ব'টোৰ মানে মহত্বটো বুজায় আৰু আমি আমাৰ মাসকলক চাগে ইমান টাইম দিব নোৱাৰোঁ যেতিয়া আমি বিজি হৈ যাওঁ লাইফত গতিকে তেওঁলোকক কিবা এটা দিবৰ বাবে তোমালোকে এই শ্ব'টো কৰিছা খুব ভাল লাগিছে মা তুমি অনুপমা কি কি গুণৰ বাবে আপুনি আপোনাৰ মাক অনুপমা বুলি ভাবে বাৰু কওকচোন গুণৰ কথাটো পিছত ক'ম কিন্তু মোক পৃথিৱীলৈ অহাত মোৰ মাৰ কাৰণে মই ইয়াতে আহিছোঁ মই যিখিনি মোৰ ভাল গুণ আছে তাৰে বেছিভাগ মায়ে মোক শিকোৱা বা মায়ে মোক দিয়া মই মাৰ পৰা পোৱা মোৰ দেউতাৰ পৰা পোৱা গতিকে তেওঁলোকৰ অবিহনে আমাৰ জীৱনবিলাক অসফল বা আধৰুৱা ৰূপম দা আপোনাৰ মা এগৰাকী টিচাৰ আমি আগতে এইটো ঘৰত নাছিলো ইয়াৰ আগত এটা আমাৰ আগৰ পুৰণা ঘৰ আছে তাত আছে তাত মানে কি মোৰ ভাইটি মোতকে মানে খুব ঠাণ্ডা ল'ৰা ই মানে মায়ে যি কয় এইটো শুনে আৰু মানে আমাৰ যিটো চুবুৰী আছিল তাত বহুত আমাৰ একে বয়সৰে বহুত ল'ৰা গতিকে কাজিয়া লাগে সদায় স্কুলৰ পৰা আহোঁতে কাজিয়া লাগি আহে তাৰ অলপ পিছত মা তাৰমানে স্কুলৰ পৰা আহি পায় গতিকে গলিটোত সোমাওঁতে মাক যাক মাৰোঁ তাৰ মাকে লগাই দিয়ে আজি আপোনালোকৰ ল'ৰাই মোৰ ল'ৰাক ইমান মাৰিছে এনেকুৱা তাত ঘৰত আহি মই তাৰমানে তাৰে ডাবল পাই যাওঁ আৰু ইমান বদমাছ হলে এইটো আমাৰ ওপৰত কিছুমান এইবিলাক বোজা হৈ গৈছিল মানে লাষ্টত সেইবাবে আমি মাৰবিলাক খাইছিলো কিন্তু আচলতে সেইটোতো এতিয়াতো সেইবিলাক দুখ নাই আৰু পঢ়া শুনাৰ ক্ষেত্ৰত মাহঁতে আমাক খুব যত্ন লৈছিল আৰু ইনফেক্ট মোক মিউজিকতো মায়ে প্ৰথমতে টিউচন লগাই দিছে এই মাৰামাৰীৰ কাৰণে মানে চবৰ লগত গধূলি খেলিব গ'লে কাজিয়া লাগে গতিকে ভাবিলে কি নাই ইয়াক গানতে দি দিয়া যাওঁ সেইবাবে ছাৰ এজন আহিল আহি মোক গান শিকোৱা হ'ল মই ছাৰজনক খুব বেয়া পাইছিলোঁ একদম বেয়া পাওঁ মই তাৰপিছত লাহে লাহে মানে মোৰ এই নিচাটো আহিল আৰু গান ভাল লগা মানে হয় যে হাৰমনিয়াম বজাই আছে মইতো জানো মানে খিৰিকীৰ বাহিৰত কিন্তু চাউণ্ড পাই আছে কাণত বাজি আছে চিঞৰ বাখৰ খেতি আৰু ৰূপম দা বহুতৰ মানে স্পেচিয়েলি মিউজিচিয়ানৰ মই কথাটো কওঁ তেখেতসকল বিৰাট মানে কিবা এটা বেলেগ ৱৰ্ল্ডত থাকে তেনেকুৱা আপোনাৰো মানে এনেকুৱা আছে নেকি আপুনি কি ধৰক কেতিয়া বিং এ কম্প'জাৰ আপুনি কিবা এটা কম্প'জ কৰি আছে মানে বেলেগ এখন দুনিয়াত আৰু তেতিয়া ছাডেনলি কোনোবাই মাতি দিলে তেতিয়া অলপ খং উঠেনে নে কি হয় বাৰু খং উঠে আৰু তেতিয়া তাৰপিছত বস্তুবিলাক যদি মই কিবা এটা ভাবি থকাৰ পিছত যদি হঠাৎ কিবা এটা ডিষ্ট্ৰেক্ট হৈ যায় সেই বস্তুটো আৰু ঘূৰি নাহে কেতিয়াও নহয় নহয় আৰু সেইটো নহয়ে তাতকৈ ভাল হোৱা চান্স কম থাকে তাতকৈ আকৌ সেই বস্তুটোত যদি পিছত যাওঁ মই যে মই কি কৰি আছিলোঁ সেইটো ভাবিব যাওঁ তেতিয়াহ'লে সেই বস্তুটো মোৰ আৰু নহয় আৰু তাতকৈ বেয়া বস্তু এটা সেইবাবে মই যদি কোনোবাই ধৰক মই কিবা এটা কিবা মই কম্প'জ কৰি আছোঁ বা কিবা এটা ভাবি আছোঁ তাৰপিছত যদি ডিষ্ট্ৰেক্ট হয় সেইদিনা আৰু সেইখিনি সময় মই আৰু সেইটো বস্তু নাভাবোঁ তাৰপিছত ওলাই গৈ যি কামত বিচাৰিছে বা যিখিনি কৰিছে সেইটো কৰি আহোঁ তাৰপিছত আকৌ নতুনকৈ কিবা এটা ফ্ৰেছ আইডিয়াজ নহ'লে ভাল নহয় বস্তু ঠিক আছে ৰূপম দা মোৰ এটা পাৰ্চনেল ফেভৰেট মই আৰু মোৰ যিমানখিনি ফ্ৰেণ্ডছ আছে তেখেতসকলৰ এইটো পাৰ্চনেল ফেভৰেট বুলিয়েই ক'ব লাগিব বৰষা ঋতু ভাল পাওঁ মই এই গীতটি আপোনাৰ কণ্ঠত মই মানে খুব ভাল পাওঁ আৰু মোৰ এইটো অনুৰোধ যদি
মোৰ বাবে আৰু আমাৰ দৰ্শকৰ বাবে যদি এই গীতটি আপুনি অকণ গুণগুণাই দিয়ে খুব ভাল পাম ঠিক আছে এই গীতটো আসলে মোৰো খুব ফেভৰেট কিন্তু গীতটিৰ লগত এটা স্মৃতি আছে মোৰ মই প্ৰথমবাৰ যেতিয়া কম্পিটিশ্যনত এই গানটো গাইছিলোঁ মই যিহেতু ভাল পাইছিলোঁ কলেজত থাকোঁতে কিন্তু সেইবাৰ মই প্ৰাইজ নাপালোঁ তাৰপিছত মই আকৌ গানটো ভালকৈ আকৌ আয়ত্ত কৰি পেলাই গাইছোঁ যিহেতু জয়ন্ত হাজৰিকা ছাৰৰ গান খুব ভাল লাগে খুব ভাল লাগে এই গীতটি তোমালৈ আৰু আমাৰ দৰ্শক আৰু তোমাৰ বন্ধু সকলোলৈ ডেডিকেট কৰিছোঁ বৰষা ঋতু ভাল পাওঁ প্ৰতিশ্ৰুতি আছে সেউজী ৰং মাথোহিয়ে খানে শুকান গছৰ গাত বৰষা ঋতু ভাল পাওঁ প্ৰতিশ্ৰুতি আছে তাত সেউজী ৰং মাথোহিয়ে খানে শুকান গছৰ ধুমুহাই দিয়ে অজান পুলক ভাল পাওঁ তাৰ গতি ধুমুহাই দিয়ে অজান পুলক ভাল পাওঁ তাৰ গতি